Hello everyone, welcome to my channel Forid lecture. এতিয়া আমি 10মান শ্ৰেণীৰ গণিত বিষয়ৰ অনুশীলনী 7.2 8 নম্বৰ প্ৰশ্নটো চাম আৰু প্ৰশ্নটো আছে এনেকুৱা ধৰণৰ যে যদি a আৰু b বিন্দুৰ স্থানাংক ক্ৰমে -2 আৰু 2 4 তেন্তে p বিন্দুৰ স্থানাংক নিৰ্ণয় কৰা যাতে ap = 3/7 ab আৰু p বিন্দুটো ab ৰেখাখণ্ডৰ ওপৰত থাকে। দুটা বিন্দু দিয়া আছে a আৰু b যাৰ স্থানাংক দিয়া আছে -2 আৰু 2 4 আৰু ab ৰেখাখণ্ড ab বিন্দু সংযোগী ৰেখাখণ্ডৰ ওপৰত p এটা বিন্দু দিয়া আছে। এটো মানে কোশ্চেনটো বুজাৰ কাৰণে মই এটা চিত্ৰ আঁকিছো চোৱা ইয়াৰ হল a বিন্দু ইয়াৰ হল b বিন্দু আৰু তাক কি কৈছে সংযোগ কৰা হৈছে। সংযোগ কৰাত কি কৰা হৈছে যে p বিন্দু আৰু এই ৰেখাডালৰ ওপৰত এটা বিন্দু p দিয়া হৈছে যাতে কি হয় ap = 3/7 ab হয়। তাৰ মানে ab যদি আমি সমানে 7 ভাগত ভাগ কৰো তেন্তে ap ৰ ভাগ কিমান হ'ব 3। ap কি হ'ব ab ৰ 7 ভাগৰ 3 ভাগ। আৰু ইয়াৰ পৰা কি কৈছে আমাৰ p বিন্দুৰ স্থানাংক নিৰ্ণয় কৰিব লাগে। তো বলা যে লিখিবা দিয়া আছে given a আৰু b বিন্দুৰ স্থানাংক ক্ৰমে কি দিয়া আছে -2 আৰু b বিন্দুৰ দিয়া আছে 2 4 এ দিয়া আছে। যেহেতু আমাৰ p বিন্দুৰ স্থানাংক নিৰ্ণয় কৰিব লাগে গতিকে আমি ধৰি লও p বিন্দুৰ স্থানাংক ধৰি লও ধৰা হল p বিন্দুৰ স্থানাংক x y ap = কি দিয়া আছে 3/7 ab। এটা চোৱা প্ৰথমে আমাক এটো নিৰ্ণয় কৰিব লাগে যে ap আৰু pb কি অনুপাতত ভাগ কৰা আছে। এটা হয়তো আমি ক'ব পাৰিম যে 3:4 অনুপাতত ভাগ কৰা আছে, কিন্তু এটা আমি মানে প্ৰমাণ কৰি দেখুৱাম যে 3:4 অনুপাতত ভাগ কৰা আছে। তাৰ পিছত p ৰ স্থানাংক নিৰ্ণয় কৰিম। এতিয়া ap কি দি আছে 3/7 আৰু ইয়াৰ হয়তো আমি কি কৰিম pb বাহিৰ কৰিম। লিখা pb কিমান হ'ব চোৱা এটো হল pb গতিকে গোটেইখিনিৰ পৰা ab ৰ পৰা যদি আমি ab খিনি বাদ দিও তেনহলে কি পাম pb পাই যাম। লিখা যে ab minus ap ap এতিয়া ab লিখা ab আমাৰ কি দিয়া আছে ap কি দিয়া 3/7 ab 3/7 ab 3/7 ab দিয়া আছে। এটা ab কমন লোৱা ab কমন লৈ ইয়াত থাকিব 1 minus 3/7 এফালে আহিব ab। এতিয়া 7 7 গুণ 7 minus 3 7 minus 3 মানে 4/7 ab কি হল pb ৰ মান কিমান উলিয়াল 4 কি উলিয়ালে 4/7 ab। এতিয়া চোৱা এতিয়া আমাৰ এইটো অনুপাত বাহিৰ কৰিব লাগে গতিকে কিমান দিবা যে ap/pb = ap ৰ মান কিমান আছে এটা বহাই দিয়া 3/7 ab pb কিমান আছে 4/7 ab। চোৱা ab কেনসেল যাব 7 কেনসেল যাব থাকিব কি 3 আৰু ইয়াত থাকিব 4। তাৰ মানে কি যে ab ৰেখাডালক p বিন্দুৱে কিমান কি অনুপাতত ভাগ কৰিছে 3:4 অনুপাতত ভাগ কৰিছে। লিখা গতিকে ab ৰেখাখণ্ডক p বিন্দুৱে 3:4 অনুপাতত অনুপাতত লিখিবা ইয়াত অনুপাতত ভাগ কৰে।
যেহেতু পি বিন্দু 3:4 অনুপাতত ভাগ কৰে গতিকে ইয়াৰ পৰা আমি কি উলিয়াম পি বিন্দুৰ স্থানাংক এতিয়া চোৱা এতিয়া লিখিবা পি এক্স ৱাই ইকুৱেল টু কি হ'ব এম এক্স ওৱান সৰি এম এক্স টু এম ইয়াত চোৱা এইটো হ'ল এম ইজ টু এন এম হ'ব 3:2 এক্স টু মানে কিমান হ'ব ইয়াত 2 হ'ব ভালকৈ চাবা 2 প্লাছ এন এক্স ওৱান এন মানে আছে 4 এক্স ওৱান আছে মাইনাছ 2 ডিভাইড বাই এম প্লাছ এন মানে 3 প্লাছ 4 কমা এম ৱাই টু এম মানে আছে 3 ৱাই টু মানে কিমান হ'ব ইয়াত মাইনাছ 4 প্লাছ এন এন মানে 4 ইনটু y1 মানে কিমান আছে মাইনাছ 2 ডিভাইড বাই কিমান হ'ব m প্লাছ n মানে 3 প্লাছ 4 এতিয়া এইটো সমাধান কৰা 3 ইনটু 2 মানে 6 প্লাছ 4 ইনটু মাইনাছ 2 মানে মাইনাছ 8 ডিভাইডেড বাই 7 3 ইনটু 4 মাইনাছ 4 মানে মাইনাছ 12 প্লাছ 4 ইনটু মাইনাছ 2 মানে মাইনাছ 8 ডিভাইডেড বাই 7 6 minus 8 মানে minus 2 divided by 7 comma minus 12 minus 8 মানে minus 20 by 7 it is ওলাই গ'ল px কিমান হ'ল minus 2 by 7 comma minus 20 by 7 অৰ্থাৎ x ৰ স্থানাংক হ'ব minus 2 by 7 আৰু y ৰ স্থানাংক হ'ব minus 20 by 7 গতিকে লিখা যে গতিকে পি বিন্দুৰ স্থানাংক হ'ব -2 by 7, -20 by 7 এইখিনি আই হোপ তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভাল লাগিলে লাইক কৰিবা